নমস্কাৰ, মই লোকেল স্বাগত কৈছোঁ যদি পেট এছ'চিয়েশ্যন অসমলৈ গুৱাহাটীত এভেইলেবল থকা কিছুমান পাপিৰ ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ। তো ভিডিঅ'টো এখনলৈ চাব বুলি আশা কৰিছোঁ। ফাৰ্ষ্ট এভেইলেবল আছে পঞ্জাৱ ছাইডৰ পৰা অহা গাড্ডি পাপি, যিটো বহুত বেছি ধুনীয়া হেল্থত গঠত আৰু হেপী বনৰ পাপি হয়, মম লগা পাপি হয়। মোটামুটি 50 ডেজ মানৰ ওচৰা ওচৰি এইজ হ'ব। চ' কাৰোবাৰ যদি লাগাত থাকে এনেকুৱা ধুনীয়া হেল্থৰ কথা গাড্ডি পাপি, চেলাৰৰ কথা পাতি আৰু বাকী ডিটেইল আপুনি ধুনীয়াকৈ ল'ব পাৰে। নেক্সট বন্ধুসকল, গুৱাহাটীতে ছেম চেলাৰৰ লগত এভেইলেবল আছে লং কটৰ জাৰ্মান শেফাৰ্ডৰ পাপি। মোটামুটি 2 মাহমান এজৰ পাপি হ'ব, বহুত ধুনীয়া হেল্থত গঠত মৰম লগা, বহুত বেছি এক্টিভ পাপি। চ' কাৰোবাৰ যদি লাগা থাকে চেলাৰৰ কথা পাতি ডিটেইল লওক। 16,000 মানৰ ওচৰ ওচৰি পাপিৰ প্ৰাইজ আছে, যিটো বহুত বেছি ৰিজনেবল প্ৰাইজ বুলি মই ভাবোঁ। চ' লাগিলে কথা পাতক, ডেলিভাৰী অসমৰ লগতে নৰ্থ ইষ্টত হৈ যাব আৰু হোম ব্ৰিড পাপি হয়। চ' বহুত ধুনীয়া হেল্থত গঠত কালা কটত আছে পাপি। মানুহ ছুপাৰ কোৱালিটিৰ হাস্কিৰ গুৱাহাটীতে ব্ৰিড হোৱা পাপি কিছুমান এভেইলেবল আছে মোৰ চেমচেলৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গ্ৰোথ কালাকত চাইছে মাকৰ লগত আছে পাপি, বহুত বেছি ধুনীয়া হেল্থৰ কথা। মোটামুটি 40 ডেজ মানৰ ওচৰা ওচৰি হৈ আছে এইজ। চ' তাক লাগাতাৰ কথা পাতক। বৰ্তমান আইজ ব্লুৱে হৈ আছে, হয়তো পিছলৈ আইজৰ কালাৰ চেঞ্জ হ'ব পাৰে, নহ'ব পাৰে, আৰু 100% পিয়'ৰ কোৱালিটি হয়। ওচৰৰ পৰা দেখাইছোঁ এই চাওক, এনেকুৱা হেল্থৰ কথত পাপি আছে। চ' কাৰোবাৰ যদি লাগাতাৰ কথা পাতক, 25,000 মানৰ ওচৰা ওচৰি পাৰ পাপিৰ প্ৰাইজ আছে গুৱাহাটীত। বন্ধুসকল, বহুত ধুনীয়া মৰম লগা ক'লা কালাৰৰ ফ্ৰেঞ্চ বুলডগৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীতে, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গ্ৰোথ কালাকত চাইছে বহুত বেছি ধুনীয়া, বহুত বেছি মৰম লগা, বহুত বেছি হেল্ডি আৰু বহুত বেছি এক্টিভ পাপি। চ' কাৰোবাৰ যদি লাগা থাকে এনেকুৱা ধুনীয়া হেল্থৰ কথা ব্লেক কালাৰ ফ্ৰেঞ্চ বুলডগৰ পাপি, ডাইৰেক্টলি কথা পাতি আৰু বাকী ডিটেইল লৈ লওক। ডেলিভাৰী অপশ্যনো অসমৰ লগতে নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ এইকেইটা পাপি হৈ যাব। চ' লাগিলে কথা পাতি লওক। বন্ধুসকল, ইণ্ডিয়াত পোৱা আটাইতকৈ সৰু ব্ৰিড চিহুৱাহুৱাৰ কিছু পাপি এভেইলেবল আছে গুৱাহাটীত। এইটো বেংগল ছাইডৰ পৰা গুৱাহাটীত এভেইলেবল আছে, বহুত ধুনীয়া হেল্থত গঠৰ মৰম লগা চাইজৰ হয়, হেল্ডৰ হয়, আৰু ব্ৰিডটো বহুত ধুনীয়া ব্ৰিড হয়, বহুত বেছি কিউট ব্ৰিড হয়। চ' কাৰোবাৰ যদি লগা থাকে এনেকুৱা ধুনীয়া হেল্থৰ গঠৰ চিহুৱাহুৱাৰ পাপি, ডাইৰেক্টলি কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰে। 16,000 মান কৰি পাৰ পাপিৰ প্ৰাইজ আছে, যিটো মই বহুত বেছি ৰিজনেবল বুলিয়ে ভাবিছোঁ। আৰু যিখিনি পাপি দেখিলে ভিডিঅ'ত, গোটেইখিনি গুৱাহাটীত এভেইলেবল আছে বৰ্তমান ফিজিকেলি, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত বহুত ৰিজনেবল প্ৰাইচত ডেলিভাৰী আৰামছে হৈ যাব।